হা 5/3 minus sin আছে ইয়াত দি দিম 6x minus 9x is equal to minus 15 এটো কি হ'ব চোৱা কেনেকৈ কৰিম এটো কেনেকৈ কৰিম চোৱা this implies ইয়াত যেনেকা সমান চিহ্ন এটা থাকিব ন তো তাৰ আগত এনেকুৱা চিহ্ন এটা থাকিব ওকে এটো কোৱা হয় implies in এটা চোৱা minus 5/3 6x minus 9x এটা কথা মন কৰিবা 6x মানে হৈছে একো একদম সিম্পল একো কৰিব নালাগে চোৱা তাৰ মানে কি বুজাছে minus 5/3 এ 6x কো পূৰণ হৈ আছে minus 5/3 এ 9x কো পূৰণ হৈ আছে কৈ দিলে হল minus 5/3 into 6x এইটো পূৰণ এইটো তাৰ পাছত ইয়াত মাইনাস চিন আছে মাইনাস চিন এটো minus 5/3 আহিব minus 5/3 এইটা খুদিবা এই minus 5/3 টো আমি ভিতৰলৈ কিয় ব্ৰেকেট দিলা কাৰণ এই মাইনাস চিনটো আছে আকৌ ইয়াতো এটা মাইনাস চিন আছে দুটা মাইনাস চিন একেলগে লিখিবলৈ হলে আমি ইয়াত ব্ৰেকেট চিন দিম এইটো মাইনাসটো বুজাবৰ কাৰণে সো ব্ৰেকেট minus 5/3 মাইনাস চিনটো এইটো পূৰণ এইটো মানে ইয়াত 9x আছিল সো পূৰণ 9x whole is equal to minus 15 bus এতিয়া চোৱা minus 5/3 into 6x চোৱা এটা 3 এ তুমি কি ঘন কৰি দিব পাৰা নহয় এই 3 টোৱে ইয়া ঘন কৰিলা 2 বাৰ গল ইয়াত কি পালা minus 5 into এটো 2 আছে এটো x আছে twice x বস ইয়াত চোৱা minus plus minus plus 5/3 পূৰণ 9x এটা চোৱা ইয়াত 3 আছে 9 টো 3 আছে তো হৰণ কৰি দিব পাৰিম 28 থিবাগল is equal to minus 15 আছে যেনেকৈ আছে তেনেকৈ পাতি দিছো আৰু এতিয়া চোৱা minus 5 into twice x minus 10x plus 5 into 3 is equal to 15x is equal to minus 15 তো এতিয়া চাওক ইয়াত আছে minus 10x 15x 15টা x আছে তাৰ পৰা 10টা x বিয়োগ হৈছে minus 10x ইয়াক আমি এনেকৈ লিখিব পাৰো এটো আগত লিখি দিম কি কথা আছে 15x এ পজিটিভ টু যে প্লাস টু আগত তুমি দিয়া বা নিদিয়া এনেকৈ ইকনৰ লিখোতে প্ৰথমতে লিখোতে দিয়া বা নিদিয়া নিদিলেও হ'ল ইয়াত প্লাস 15x দিয়া বা নিদিয়া কথা নাই তো minus 10x is equal to minus 15 এতিয়া চোৱা 15x minus 10x this means what 15x minus 10x is equal to 5x equal to minus 15 এতিয়া চোৱা this implies x equal to what minus 15 divided by 5 is equal to minus 15 divided by 5 x 5 into x হৈছিলে পূৰণ হৈছিলে এফালে গলে হৰণ হ'ব সো এফালে আমি কিমান পাম ইয়াত লিখিলো আমি ইয়াত লিখিম x is equal to 5 এ তুমি 15 ঘন কৰা -3 এটি হ'ব answer